যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা। মৰমৰ ছাত্ৰ ছাত্ৰী আৰু বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টো আমাৰ এই চেনেলটোৰ এজন ছাবস্ক্ৰাইবাৰে কৰা অনুৰোধৰ ফলত বনোৱা হৈছে। ছাবস্ক্ৰাইবাৰজনে আমাক হোৱাটছএপত জনাইছিল যে বাইহাটা চাৰিআলি মানে কামৰূপ ডিষ্ট্ৰিক্টৰ বাইহাটা চাৰিআলিৰ যিটো ষ্টেট বেংক আছে, সেই ষ্টেট বেংকটোত যিসকল তাত একাউণ্টছ আছে, একাউণ্টছ থকাসকলৰ যিসকলৰ ATM নাই, সেই ATM নথকাসকলক পইচা উলিয়াব নোৱাৰিব বুলি কৈছে। গতিকে কোৱাৰ কাৰণে তেতিয়া এটা বেংকত সোধা হ'ল যে কিহৰ কাৰণে নোৱাৰে, তেতিয়া কৈছিল বেংকত যে এখন ফৰ্ম লিখি দিব লাগে। গতিকে হয়তো আমাৰ ওচৰে পাঁজৰে থকা বহু ছাত্ৰ ছাত্ৰী বা বহুতো মানুহে এই সুবিধাটো পাইছে, গতিকে সেইবাবে মই এখন তোমালোকৰ বাবে লিখি দিছোঁ। তোমালোকে ওপৰত লিখিব লাগিব তাৰিখটো 11/5/2023, মানে যিটো তাৰিখত তোমালোকে পইচাটো উইথড্ৰ কৰিবলৈ যায়। তাৰপিছত লিখিব প্ৰতি মাননীয় ষ্টেট বেংক বাইহাটা চাৰিআলি শাখা প্ৰবন্ধক মহোদয়। বিষয়ত লিখিব টকা উলিয়াই দিয়াৰ বাবে আবেদন। তাৰপিছত লিখিব মহোদয়, বিনীত নিবেদন এই যে মই ষ্টেট বেংকৰ ছেভিংছ একাউণ্টৰ এজন গ্ৰাহক হওঁ। মোৰ ATM নাই, মই ATMৰ বাবে আবেদন কৰিম। গতিকে মহোদয়ে যেন মোৰ জমাৰ ধন উইথড্ৰল ফৰ্মৰ জৰিয়তে উলিয়াই দিয়াৰ ব্যৱস্থা কৰে। এয়ে মহোদয়ৰ ওচৰত মোৰ সৰল গুহাৰি। এটি তাৰ তলত আপোনাৰ চাইনটো মাৰিব লাগিব এনেধৰণে। গতিকে এনেকুৱা ধৰণে যিসকলে লিখি দিয়া নাই, ফৰ্ম এখন যিসকলে লিখি দিয়া নাই বা হাতেৰে যিসকলে লিখি দিয়া নাই, তেওঁলোকক পইচা উলিয়াব নোৱাৰিব বুলি কৈছিল। গতিকে এনেকুৱা ধৰণে যদিহে আপোনালোকক সোধে, এনেকুৱা ধৰণে আপোনালোকেও লিখি দিব লাগিব। এতিয়া আকৌ কোৱেশ্যন কৰিছিল যে ষ্টেট বেংকৰ একাউণ্টছ থকাসকলে যিসকলে ATMৰ কাৰণে এপ্লাই কৰিছিল, তেওঁলোকেও ATM লাভ কৰা নাই। গতিকে তেওঁলোকেও কিন্তু এনেকুৱা ধৰণে আকৌ দিব লাগিব। এইখন দিলেহে আপোনালোকে পইচা উইথড্ৰ কৰিব পাৰিব। এইটো সকলো ব্ৰাঞ্চৰ কথা কোৱা নাই, কামৰূপ ডিষ্ট্ৰিক্টৰ বাইহাটা চাৰিআলি যিটো ব্ৰাঞ্চ আছে, সেই ব্ৰাঞ্চটোৰ এনেকুৱা ধৰণে লিখি নিদিলে বৰ্তমান পইচা উলিয়াব পৰা নাই। গতিকে এইখিনি আছিল আজিৰ এই ভিডিঅ'টিত। যদি ভিডিঅ'টো চাই ভাল পোৱা, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।